নমস্কার, এই মুহূর্তত দিব বিচাৰিছো এক গুৰুত্বপূৰ্ণ খবৰ। লাখ লাখ নিবনুৱা যুৱক যুৱতীৰ বাবে এই মুহূৰ্তত এটা অতি ভাল খবৰ, কিয়নো হাজাৰ হাজাৰ চাকৰি পদ খালী হৈছে ভাৰতীয় ডাক বিভাগত। কি পদ খালী হৈছে, কেনেদৰে আবেদন কৰিব, সবিশেষ জনাম টাইমেটৰ দৰ্শকসকলক। গুৰুত্বপূৰ্ণ খবৰ, দশম শ্ৰেণী উত্তীৰ্ণৰ বাবে বৃহৎ নিযুক্তি, হাজাৰ হাজাৰ পদ খালী হৈছে ভাৰতীয় ডাক বিভাগত, খালী হৈছে হাজাৰ হাজাৰ পদ। আৰু এই পদসমূহৰ বাবে আপুনি আবেদন কৰিব পাৰিব। গ্ৰামীণ ডাক সেৱকৰ পদৰ বাবে দশম শ্ৰেণী উত্তীৰ্ণ কৰিব পাৰিব আবেদন। 38,926টা পদ খালী হৈছে, যাৰ বাবে আপুনি আবেদন কৰিব পাৰিব। অনলাইনৰ জৰিয়তে চাকৰি প্ৰত্যাশীয়ে কৰিব পাৰিব আবেদন। ইণ্ডিয়ান পোষ্ট জি ডি অনলাইন gov.in-ত আপুনি আবেদন কৰিব পাৰিব। 2 মে'ৰ পৰা আৰম্ভ হৈছে আবেদন প্ৰক্ৰিয়া। আবেদনৰ অন্তিম তাৰিখ হৈছে 5 জুন। 5 জুনৰ ভিতৰত আপুনি আবেদন কৰিব লাগিব খালী হৈ থকা পদৰ বাবে। 18-40 বছৰ বয়সৰ যুৱক যুৱতীয়ে আবেদন কৰিব পাৰিব। এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ খবৰটো লৈ আহিছো টাইমেটৰ দৰ্শকসকলৰ বাবে। যিসকল দশম শ্ৰেণী উত্তীৰ্ণ ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ বাবে এক সুবৰ্ণ সুযোগ, ভাৰতীয় ডাক সেৱা বিভাগত খালী হৈছে হাজাৰ হাজাৰ পদ। গ্ৰামীণ ডাক সেৱকৰ পদৰ বাবে দশম শ্ৰেণী যিসকল উত্তীৰ্ণ ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে এই পদৰ বাবে আবেদন কৰিব পাৰিব। 38,926টাকৈ পদ খালী হৈছে। অনলাইনৰ জৰিয়তে চাকৰি প্ৰত্যাশীয়ে আবেদন কৰিব পাৰিব এই পদসমূহৰ বাবে। গ্ৰামীণ ডাক সেৱকৰ পদ খালী হৈছে। অফিচিয়েল ৱেবছাইট ইণ্ডিয়া পোষ্ট gds.online.gov.in-ত আপুনি যাব লাগিব। তাত গৈ, সেই ৱেবছাইটত গৈ আপুনি এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। আৰু আবেদন প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে। 2 মে'ৰ পৰা আৰম্ভ হৈছে এই গ্ৰামীণ ডাক সেৱকৰ পদৰ বাবে আবেদন প্ৰক্ৰিয়া। আপুনি আবেদন কৰিব পাৰিব আৰু অন্তিম তাৰিখ হৈছে, আবেদন প্ৰক্ৰিয়াৰ অন্তিম তাৰিখ হৈছে 5 জুন। 5 জুনৰ সময়সীমা বান্ধি দিয়া হৈছে। 5 জুনৰ ভিতৰত যিসকল চাকৰি প্ৰত্যাশী আছে তেওঁলোকে গৈ এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। আৰু অধিক তথ্যৰ বাবে যি চৰকাৰী অফিচিয়েল ৱেবছাইট ইণ্ডিয়া পোষ্ট gds.online.gov.in, সেই অফিচিয়েল ৱেবছাইটত গৈ সবিশেষ আপোনালোকে বিস্তৃতভাৱে চাব পাৰিব। আমি ইতিমধ্যে উল্লেখ কৰিছো 38,926টাকৈ পদ খালী হৈছে, যিসমূহ পদৰ বাবে আপুনি আবেদন কৰিব পাৰিব। 2 মে'ৰ পৰা আৰম্ভ হৈছে আবেদন প্ৰক্ৰিয়া আৰু 5 জুনত আবেদন প্ৰক্ৰিয়াৰ অন্তিম দিন ধাৰ্য কৰা হৈছে। আৰু এই পদসমূহৰ বাবে চাকৰি প্ৰত্যাশীৰ বয়স হ'ব লাগিব 18-40 বছৰৰ ভিতৰত। 18-40 বছৰৰ ভিতৰত চাকৰি প্ৰত্যাশীয়ে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। আৰু শিক্ষাগত অৰ্হতা হিচাপে দশম শ্ৰেণী উত্তীৰ্ণ হ'ব লাগিব। দশম শ্ৰেণী উত্তীৰ্ণৰ প্ৰমাণ পত্ৰ থাকিব লাগিব। কেৱল ইমানেই নহয়, গণিত আৰু ইংৰাজী বিষয়ত তেওঁলোকে দশম শ্ৰেণী উত্তীৰ্ণ হ'ব লাগিব। আৰু চাকৰি প্ৰত্যাশীয়ে স্থানীয় ভাষা ভালদৰে জানিব লাগিব, সেয়াও
উল্লেখ করা হয়েছে আর 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত চাকৰি প্ৰত্যাখিয়ে এই সমূহ পদৰ বাবে আবেদন কৰিব পাৰিব।